গৌরব গগৈ ডাঙৰীয়াৰ লোকসভা ইলেকশন খেলিব এটো নিশ্চিত আৰু তেখেতে কোট খেলিব নেখেলিব এনেকুৱা নাই। সকলো মাননীয় সাংসদক আমি ষ্টেটাস কো মেইনটেইন কৰি ড্ৰাফ্টৰ দ্বাৰা পৰিচালিত নহৈ ৰাইজে যিধৰণে আমাক নিৰ্বাচিত কৰিছিলে সেই ৰাইজৰ প্ৰতি দায়বদ্ধ হিচাপে আমি কাম কৰি থাকিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। বহুতে ভাবিছে, হয়তো অসমৰ মুখ্যমন্ত্ৰী মহোদয়েও ভাবিছে যে ড্ৰাফ্টখন বিজেপি আৰ এছ এছৰ কাৰণে ৰক্ষা কবচ হ'ব। আমি 14টা টাৰ্গেট আছিলে, এতিয়া আমি 9টাত কষ্ট কৰিব লাগিব, 9টাত যুঁজিব লাগিব, 5টাত আমি জিকাটো নিশ্চিত হৈছে। কালি মই কৈছোঁ কান্দিব অকল বিজেপি আৰ এছ এছ, হয়তো কৈছোঁ আমি হাঁহিম,